সেপ্টেম্বৰত 15 দিনৰ বাবে গাঁৱত থাকিব মুখ্যমন্ত্ৰী সকলো মন্ত্ৰী সাংসদ আৰু বিধায়ক আৰু এই খবৰ পোৱাৰ লগে লগে এতিয়া উৎফুল্লিত হৈ পৰিছে ৰাজ্যৰ বহুকেইখন গাঁৱৰ ৰাইজ সকলো বিচাৰিছে মুখ্যমন্ত্ৰী আমাৰ গাঁৱলৈ আহক আমাৰ সমস্যাৰ বুজ লওক সকলোৱে আশা কৰিছে মুখ্যমন্ত্ৰীয়ে তেওঁলোকৰ কথা শুনিব মুখ্যমন্ত্ৰীৰ দীঘল কনভয় গাঁৱে গাঁৱে সোমাব মন্ত্ৰী সাংসদ বিধায়কো গাঁৱলৈ আহিব গাঁৱলৈ যাব দিশপুৰ আমাৰ গাঁৱলৈ আহক আমাৰ গাঁৱলৈ আহক সকলোৱে কাষতেই বিচাৰিছে মুখ্যমন্ত্ৰীগৰাকীক সমস্যাৰ বুজ ল'বলৈ আহক চৰকাৰ এনেধৰণে সকলোৱে আহ্বান জনাইছে 5000 বিষয়া 15 আঁচনি 15টা দিন আৰু 15টা নিশা এক প্ৰকাৰ দিশপুৰ উঠি যাব বিভিন্ন গাঁৱলৈ কেবিনেটত এই সিদ্ধান্ত হৈছিল অসম চৰকাৰে এই সিদ্ধান্ত লৈছিল আৰু তাৰ পাছতে সমস্যাৰে জৰ্জৰিত ৰাজ্যৰ বহুকেইখন গাঁৱৰ ৰাইজে বিচাৰিছে তেওঁলোকৰ গাঁৱলৈ আহক চৰকাৰ স্বচক্ষে গাঁওবাসীৰ সমস্যাৰ বুজ লৈ সেইসমূহ সমাধান কৰক বঙাইগাঁও জিলাৰ কাকৈজনা গাঁও পঞ্চায়তৰ অন্তৰ্গত বালাজানী চেচাপানী গাঁৱৰ ৰাইজৰ আমি কিছু দৃশ্য আপোনালোকক এইখিনি মুহূৰ্তত দেখুৱাব বিচাৰিম এশ এবুৰী সমস্যাৰে জৰ্জৰিত এখন গাঁৱৰ ৰাইজ প্ৰতি বছৰে বানে ধুই যোৱা গাঁওখনৰ ৰাইজৰ অধিকাংশ সময়ে অভাৱ অভিযোগ আৰু প্ৰাকৃতিক দুৰ্যোগৰ মাজত কটাবলগীয়া হয় তেওঁলোক বানৰ সময়ত হাহাকাৰ অৱস্থা বানৰ পাছত খাদ্য সংকট আই নদী যেন তেওঁলোকৰ বাবে অভিশাপ আৰু সেয়ে ৰাইজে দাবী জনাইছে চৰকাৰ এওঁলোকৰ গাঁৱলৈ আহিব লাগে আমাৰ ওচৰতে গাঁৱৰ সমীপতে থকা আমাৰ আই নদীখন আৰু এই নদীখনে আমাৰ 60% মানে নোহোৱা কৰি দিছে একদম ভেটি মাছি ওচন কৰি দিছে তাৰপৰি আমাৰ তাৰ লগতেতো আৰু বানপানীটো আছে গতিকে আমি চৰকাৰক অনুৰোধ জনাইছোঁ যাতে এই সমস্যাবিলাক অনুধাৱন কৰিবৰ কাৰণে আমাৰ সমস্যাবিলাক বুজ ল'বৰ কাৰণে ভিতৰত ভিন্নভাৱে আমাক আমাৰ গাঁৱত পৰিভ্ৰমণ কৰিবৰ কাৰণে বিশেষভাৱে আমি অনুৰোধ জনাইছোঁ পাৰে যদি আপোনালোকে এসপ্তাহ ইয়াত বাস কৰি দিয়ক আমি কিমান সমস্যা ভুগিছোঁ ইয়াত ইমান আমাৰ সৰু সৰু ল'ৰা ছোৱালী স্কুল যাব নোৱাৰে পঢ়িবলৈ অসুবিধা ৰাস্তাৰ মেইন সমস্যাটো আমাৰ হৈছে ৰাস্তাৰ সমস্যা কাটৰে আমি অনুৰোধ কৰিছোঁ সকলো ৰাইজ মিলি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আহক আমাৰ ৰাস্তা পদূলি চাই দিয়ক প্ৰথমতে মুখ্যমন্ত্ৰীয়ে অনুৰোধ কৰিছোঁ যে আমাৰ গৰুজৰা গাঁৱত বহুখিনি সমস্যাত ভুগি আছোঁ সেইকাৰণে আমি বাৰম্বাৰ অনুৰোধ জনাই আছোঁ যে আমাৰ ইয়াৰ যিটো সমস্যা আছে যাতে অতি সোনকালে পূৰণ কৰি দিয়ক আৰু এইফালে তিনিচুকীয়া জিলাৰ ডুমডুমা সমষ্টিৰ ফিলবাৰী অঞ্চলৰ ভিতৰুৱা পুণ্যজান গাঁৱতো উঠিছে অনুৰূপ দাবী তেওঁলোকৰ প্ৰধান সমস্যাই হৈছে ৰাস্তা ঘাটত শিক্ষাৰ্থীয়ে বিদ্যালয়লৈ যাব নোৱাৰে ৰোগীক হস্পিটেললৈ নিবও নোৱাৰি মুখ্যমন্ত্ৰীয়ে এই সমস্যাবিলাক ভালকৈ বুজি পায় আৰু সেয়ে চৰকাৰক ইয়ালৈ আহিবলৈ আহ্বান জনাইছে গয়াত ৰাইজে এনেধৰণৰ দাবী জনাইছে আহ্বান জনাইছে যেতিয়াই তেওঁলোকে গম পালে যে চৰকাৰে 15 দিনীয়া এটা কাৰ্যসূচী লৈছে আৰু সেই 15 দিনীয়া কাৰ্যসূচীৰ আধাৰত তেওঁলোকে গাঁৱে গাঁৱে যাব আৰু সেই গাঁওখনৰ যি সমস্যা আছে যিখিনি সমস্যা আছে সেই সমস্যাখিনি চৰকাৰখনে অনুধাৱন কৰাৰ চেষ্টা কৰিব তাৰ পাছতেই এইদৰে বিভিন্ন গাঁৱৰ পৰা আহ্বান আহিছে চৰকাৰলৈ বিশেষকৈ উন্নয়নৰ মুখ নেদেখা গাঁৱৰ লোকসকলে বিচাৰিছে মুখ্যমন্ত্ৰীক পৰিৱৰ্তনৰ পৰা বঞ্চিত গাঁৱৰ ৰাইজে মন্ত্ৰী বিধায়কৰ এতিয়া অপেক্ষা কৰিছে কিজানিবা মন্ত্ৰী বিধায়ক অহাৰ পাছত তেওঁলোকৰ গাঁওখনলৈ পৰিৱৰ্তন আহেই সেই আশাত এতিয়া বন্দী হৈছে ৰাইজ গোসাইগাঁও বিধানসভা সমষ্টিৰ ঘুগুজোৰা নামৰ এখন গাঁও আছে সেই গাঁওখনলৈও আমন্ত্ৰণ জনাইছে মুখ্যমন্ত্ৰী গাঁওখনত বাট পথ নাই খোৱা পানীৰ তাত যথেষ্ট অভাৱ বিদ্যুৎ নাই দলং নাই নাই এখনো উন্নত স্কুল সেয়েহে মুখ্যমন্ত্ৰীক সিদ্ধান্তক আদৰণি জনাই গাঁওবাসীয়ে আহ্বান জনাইছে এবাৰ তেওঁলোকৰ গাঁৱলৈ আহক আৰু ইফালে যোগীঘোপাৰো আমি ক'বলৈ বিচাৰিছোঁ যোগীঘোপাৰ ঔডুবি গাঁও সেই ঔডুবি গাঁৱতো একেই অৱস্থা ৰাইজে একেধৰণৰ এটা আহ্বান জনাইছে চম্পাৱতী নৈৰ ওপৰত দলং এখনৰ বাবে হাহাকাৰ কৰি থাকিবলগীয়া হৈছে সেই গাঁওখনৰ জনতাই বাৰে বাৰে তেওঁলোকে আহ্বান জনাইছে আবেদন কৰিছে নিবেদন কৰিছে তাৰ পাছতো কিন্তু সেই চম্পাৱতী নৈৰ ওপৰত দলংখনৰ ব্যৱস্থা এতিয়ালৈকে হোৱা নাই যাৰ বাবে এবাৰ গাঁৱৰ ৰাইজে ভাবিছে যে মুখ্যমন্ত্ৰী বা দলে বলে মন্ত্ৰী বিধায়ক আহিলেই তেওঁলোকৰ উন্নতি হয় সেইবাবে এনেধৰণৰ আহ্বান আজি 30 বছৰে নিৰ্মাণ নহ'ল সেই দলংখন ফলত যাতায়াতৰ নামত যমৰ যতনা ভুগিবলগীয়া হৈছে হাজাৰ হাজাৰ লোকে বাৰিষা টুলুঙা নাৱেৰে বিপদজনকভাৱে তেওঁলোকে পাৰ হ'বলগীয়া হৈছে নাও আৰু খৰালি বাঁহৰ দলং নিৰ্মাণ কৰি যাতায়াত কৰিবলগীয়া হয় ঔডুবিবাসীয়ে চৰকাৰক আহ্বান জনাইছে এদিনৰ বাবে হ'লেও তেওঁলোকৰ গাঁওখনলৈ আহক গতিকে মামা গাঁৱলৈ আহিব কণমানিসকলেও কিন্তু নিজৰ নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে
মৰিয়নীৰ অসম নাগালেণ্ড সীমান্তৱৰ্তী নিউ কোনোৱাল সেউজী গাঁৱৰ ৰাইজে এই পদক্ষেপক আদৰণি জনাইছে কাৰণ এইখন গাঁৱতো বিভিন্ন ধৰণৰ সমস্যা আছে সেয়েহে মুখ্যমন্ত্ৰী মন্ত্ৰী সাংসদ বিধায়ক তেওঁলোকৰ গাঁওখনলৈ আহক আৰু এবাৰ সকলোখিনি চাই যাওক আমি কিছু মন্তব্য আপোনালোকক শুনাম তো আমাৰ দাবী প্ৰথম যে আমাৰ ইয়াত মুখ্যমন্ত্ৰীয়ে দলঙৰ ব্যৱস্থা কৰে তাৰ পিছত দিয়া দিছে চম্পাৱতী নৈ গঢ়াহনীয়াৰ ফলত বহুত মানুহ মানে হৈছে নিজৰ ঘৰ বাৰী হেৰুৱাবলগীয়া হৈছে তাৰপিছত লগতে আমাৰ ৰাস্তা ঘাটৰ অৱস্থাখিনি পিছে ভাল নহয় তো আমাৰ অনুৰোধ মুখ্যমন্ত্ৰী যদি আমাৰ মন্ত্ৰী বিধায়ক ইয়াত আহে আহিলে বহুত সুখী হ'ম হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মুখ্যমন্ত্ৰী আমাৰ গাঁৱলৈ আহক আমাৰ গাঁৱৰ অৱস্থা বুজ লওক আমি কেনেধৰণে আছোঁ আমি সীমান্তবাসী গাঁৱৰ ৰাইজ ইমান কষ্ট কৰি আমি জীয়াই আছোঁ ৰাস্তা নাই আমাৰ ভাল যাতায়াতৰ সুবিধা নাই খোৱা পানী নাই গতিকে তেওঁলোক আহক আমাৰ দুখ কষ্টৰ বুজ লওক আমি তাকে কামনা কৰিছোঁ এইটো চৰকাৰে এইটো আহি তেওঁলোকে আমি কওঁ যে আহক আহি চাওক আমাৰ ৰাস্তাটো ঠিক কৰিব লাগে পিছত ভোটৰ আগততো আহি হাত জোৰ কৰি কয় চবেই যে আমাক ভোটটো দিব আপোনালোকৰ সা সুবিধা গোটাই আমি কৰি দিম কিন্তু তাৰপিছতো আমি একো নাপাওঁ আৰু চৰকাৰী বিভিন্ন আঁচনিৰ পৰা বঞ্চিত তেজপুৰ চহৰৰ গাতে লাগি থকা গুটলং গাঁৱৰ ৰাইজো ৰাস্তাৰ বাবে আৰু অন্যান্য চৰকাৰী আঁচনিৰ পৰা বঞ্চিত হোৱাৰ বাবে মুখ্যমন্ত্ৰীক ক'বলৈ তেওঁলোকৰ বহু কথা আছে সেয়েহে তেওঁলোকে বিচাৰিছে চৰকাৰ তেওঁলোকৰ গাঁওখনলৈ আহক আৰু তেওঁলোকৰ গাঁৱৰ যিখিনি সমস্যা আছে সেই সমস্যাখিনিৰ বুজ লওক এনেদৰেই এতিয়া কেবিনেট সিদ্ধান্তৰ পাছতে ৰাজ্যৰ গাঁৱে গাঁৱে বাঢ়িছে গাঁওবাসীৰ আকাংক্ষা তেওঁলোকৰ কাষলৈ চৰকাৰ আহিব আৰু তেওঁলোকৰ দশক দশক ধৰি যিখিনি সমস্যাৰ লগত তেওঁলোকে যুঁজি আছে হয়তো সেই সমস্যাখিনিৰ সমাধান এবাৰ ওলাব গাঁও অঞ্চলৰ জনতাই ভুগি থকা সমস্যাবোৰ হয়তো সমাধান হ'ব আৰু গাঁৱে গাঁৱে এইদৰে চৰকাৰ যাব বুলি যিটো খবৰ সেই খবৰৰ পাছতেই কিন্তু আমাৰ এন কে টিভিৰ সাংবাদিকসকলো সেই যিসমূহ সমস্যাৰে জৰ্জৰিত গাঁওসমূহ আছে সেই গাঁওসমূহত গৈ উপস্থিত হৈছিল সেই গাঁওবাসীৰ মন্তব্য সংগ্ৰহ কৰিছিল যিখিনি মন্তব্য ইতিমধ্যে আমি আপোনালোকক শুনাইছোঁ আৰু গাঁওবাসীয়ে স্পষ্ট ৰূপত কৈছে যে ৰাস্তা ঘাটৰ পৰা খোৱা পানীৰ পৰা উন্নত স্কুল হস্পিটেললৈকে বিভিন্ন ধৰণৰ সমস্যা তেওঁলোকৰ আছে বিদ্যুতেই তেওঁলোকে বৰ্তমান মুহূৰ্তলৈকে পোৱা নাই ভাল খোৱা পানীৰ অভাৱত তেওঁলোকে দশক দশক ধৰি ভুগি আহিবলগীয়া হৈছে যুঁজি আহিবলগীয়া হৈছে সেই সমস্যাৰ গতিকে এই যি আচলতে তেওঁলোকে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰৰ ফালৰ পৰা সেই সিদ্ধান্ত চমক নহয় যাতে নিৰ্বাচনী এটা ইছ্যু নহয় যাতে এই সমস্যাসমূহ যিখিনি গাঁৱৰ ৰাইজে ভুগি আহিবলগীয়া হৈছে সেই সমাধান সেই সমস্যাখিনি সমাধানৰ এটা পথ হওক তাৰে সকলোৱে আহ্বান জনাইছে আৰু আশাৰে বাট চাইছে